বইল তৰকাৰী আৰু এইফালে আছে অকণমান মাছৰ ভাজি, এইফালে ভাত কাঢ়ি। বন্ধুসকল, ভাতটো যিহেতু এনেকৈ খাবলৈ ওচৰ ন, এইফালে আমাৰ জানমণি ঠাই ঠাই দি আছে, দিছেনে? আমাৰ জানমণি তামাম খং মানে চব গাহৰি বইল পূৰা দিছে আৰু। ময়ো দি লওঁ যিহেতুকে, তাত মুঠি এইফালে লৈ থৈছোঁ এনেকৈ, এতিয়া এনেকৈ বাকিব লাগে বইল তৰকাৰী আৰু। সব দি দিয়া হৈছে, কোন হাৰামে কথা পাতিছে। বাঁহগাজ, বন্ধাকবি, স্কোয়াশ, কুন্দুলি সব দি দিছোঁ, মজা লাগিছে। ভাত কুন্দুলি জানা ফেলে মোক দে না, মোক এই নিমখ নোহোৱাকৈ চলি আছে, তোমাৰহে নিমখ লাগে কালা। এই সৰু নিমখ আন দে, সেইটো কাৰণে এনেকুৱা হৈছে কালা চেহেৰা। গাহৰি পোৱা আনিছিলোঁ, বাহগাজৰ লগত বইল কৰিছিলোঁ, সেইটো চাওঁ নি, হে নাখাওঁ যদি বাদ দে, মোক নালাগে। কাৰোবাক তেল মাৰি ভঙা ঘৰ উপায় নাই, কি কৰিবি, তেল দিব সময়ত দেৰি হয় জানো, জানো পূজা চাঙ্গ আছিলে মাতি আছিলে মানে।